Sikoli second part to second interlude আগৰ যেটো ভিডিও চোৱা নাই মানে ফার্স্ট interlude তো মই আই বাটনত দিয়া আছে তো আই বাটনত ক্লিক কৰি চালে হল তাতে মানে আগৰ ভিডিওটো মানে গম পাবা কি আছে তো আজি সেম সঙ্গে Sikoli second interlude part to মই লৈছো তো বেছি দিন নকৰো ভিডিওটো স্টার্ট কৰিছো স্কেলটো আছে আমাৰ ডিমেজ তো ফার্স্ট প্ৰথমখিনি আছে আমাৰ স্টার্ট হৈছে বেস 16 F second fret F sharp আৰু এই হাতেদি অকমান মিউট কৰিছো গতে বহুত বেছি মিউট কৰিব নালাগে অকমান মিউট কৰিলে হ'ল প্ৰথমখিনি আছে এটো F sharp A F sharp A B C sharp তারপর D the next E F sharp E hold next যেটো মেকাটি ইজি হয় এটো দি বজাবা কোনো বাধ্যবাধকতা কথা নাই যে এটো দি বজাবা লাগিব মই এটো দি কমফৰ্ট হম বা এটো দি কমফৰ্ট হম মই এটো মোৰ জোৰ বেছি পাওঁ হেতু কাৰণে মই এটো টা ফিংগাৰ বেছি ইউজ কৰো বা এটো দি নকৰে এটো দি বজালে জোৰটো নাহে সো C sharp হামৰণ কৰিলে হ'ল C sharp D C sharp B the next B আৰু D এই দুটা নোট একেলগে বজাইছো কিন্তু B টো বজাই মই এৰি দিছো অভিমানী